পর্যটকৰ বাবে আজিৰে পৰা বন্ধ হ'ব বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এতিয়া পুনৰ অপেক্ষা 2024-25 পৰ্যটন বৰ্ষৰ। 2024-25 পৰ্যটন বৰ্ষৰ বাবে ছটা মাহ অপেক্ষা কৰিব এতিয়া এইসকল টুৰিষ্ট গাইডে। তেওঁলোকে উল্লেখ কৰা মতে 2023-24 পৰ্যটন বৰ্ষত বহুতো ন ন অভিজ্ঞতা লাভ কৰিবলৈ সক্ষম হয়। কেতিয়াবা যদি লাভ কৰে ৰোমাঞ্চকৰ অভিজ্ঞতা, কেতিয়াবা আকৌ শিহৰণকাৰী। এনে বহু দৃশ্য কেমেৰাত বন্দীও কৰে এইসকল টুৰিষ্ট গাইডে। তেওঁলোকে কয় যে তেওঁলোকৰ মতে এই পৰ্যটন বৰ্ষটো এটা সফল পৰ্যটন বৰ্ষ হিচাপে সুকলমে পাৰ হ'ল। হয়, এইবছৰ যিহেতু পৰ্যটন বৰ্ষ আজিৰ পৰা সামৰণি হৈছে 2023-2024 বৰ্ষৰ, আৰু এইবছৰ বাঘৰ ক্ষেত্ৰত ক'বলৈ গ'লে যথেষ্ট বাঘৰ এবাৰ চাইটিং হৈছে। আৰু আপোনাৰ পৰ্যটক হিচাপে 300ৰ ভিতৰত এবাৰ পৰ্যটক ঘূৰাইছোঁ, দৰ্শন কৰাইছোঁ, উদ্যান দৰ্শন কৰাইছোঁ। আৰু তাৰ লগে লগে বাঘৰ চাইটিং হিচাপত ক'বলৈ গ'লে আপোনাৰ 200ৰ মানে 170মান চাইটিং হৈছে, এবাৰ বাঘৰ চাইটিং হৈছে। উল্লেখ কৰিব লাগিব যে 2023-24 পৰ্যটন বৰ্ষটোত তেওঁলোকে প্ৰায় সংখ্যক পৰ্যটকক বাঘ দেখুৱাবলৈও সক্ষম হয়। আচলতে কাজিৰঙা যিহেতু পৰ্যটন বৰ্ষ আজিৰ পৰা মানে সমাপ্ত পৰিব, আৰু সেইটোৰ বাবে দুখ লাগিছে আমাক, কাৰণ আমি সদায় মানে এইটো আমাৰ এটা ডেইলি ৰুটিন হিচাপে আমি লওঁ। তাৰ ভিতৰত আজিৰ পৰা যেতিয়া সমাপ্ত হ'ব তেতিয়া আমি সোমাব নাপাম। আৰু বিগত দিনকেইটাত মই 273 টাইমছ এতিয়ালৈকে মানে এণ্ট্ৰি কৰিছোঁ হাবিত, তাৰে ভিতৰত 150+ টাইম মই বাঘ দেখুৱাবলৈ সক্ষম হৈছোঁ। আৰু এইটো মোৰ বাবে মই ভাবোঁ মোৰ সৌভাগ্যৱান যে মই যিমান টুৰিষ্ট আহিছে তেখেতসকলক সুখী কৰিবলৈ চেষ্টা কৰিছোঁ আৰু যিমান দূৰ পাৰিছোঁ সফল হৈছোঁ বুলি মই ভাবোঁ নিজকে। আচলতে আমাৰ ভিডিঅ' হওক বা ইমেজবোৰ হওক, সেইবোৰ চাই পেলাই টুৰিষ্টে আমাৰ লগত মানে যোগাযোগ কৰে, আৰু বেছিভাগ টুৰিষ্টে আমাৰ লগত ফটোগ্ৰাফাৰেই হয়। মানে নৰ্মেল টুৰিষ্ট আমাৰ লগত খুব কমেই টাচআপ হয়। আমাৰ লগত আমাৰ ফটোগ্ৰাফাৰ বেছি হয়। আচলতে কাজিৰঙা বুলিলে আপুনি প্ৰধানকৈতো চেণ্ট্ৰেল ৰেঞ্জ, তাৰে ভিতৰত দাফলাং টাৱাৰ, বৰুণটিকা, ভৈচামাৰী, কাঠপুৰা, এইবোৰ এলেকাত চবতকৈ বেছি পোৱা যায়। তাৰে ভিতৰত বুঢ়া পাহাৰ এবাৰ এটা নতুনকৈ আমি যদিও মানে নানান মানে কি আছে আপোনাৰ স্কোপ আছে, আপুনি দেখা পোৱা মানে সেইবোৰ ঠাইত আমি গ'লে আমি পাওঁ। চলিত পৰ্যটন বৰ্ষত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি কাজিৰঙালৈ আহিল দেশ বিদেশৰ বহু পৰ্যটক। 2023 বৰ্ষৰ অক্টোবৰৰ 15 তাৰিখে পৰ্যটকৰ বাবে মুকলি হোৱা কাজিৰঙা আজি বন্ধ হ'ব পৰ্যটকৰ বাবে। আজিৰে পৰা কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰিব নোৱাৰিব পৰ্যটকে। বিশেষকৈ এই বৰ্ষত নাগ পোৱালিগড়, গড়ৰ যুদ্ধ আৰু পৰ্যটন পথত অতিক্ৰমী গড়ে বিশেষ আমোদ দিলে পৰ্যটকক। সমানেই গড় কেন্দ্ৰিক পৰ্যটন বৰ্ষত বাঘৰ ভূমিকা অপৰিহাৰ্য। আটাইকেইখন বনাঞ্চলতে বাঘৰ নয়নাভিৰাম দৃশ্যই মন্ত্ৰমুগ্ধ কৰিলে পৰ্যটকসকলক।